বিছনাখনতে পৰিলে নাজানো কি মোৰ হয়। জোনাখনে ৰাতি দুচকুলে চালে অভিমানী যেন লাগে, দুভৰি দুভৰি ৰাখি তুমি কাণে কাণে কথা ক'লে। দিনৰ দিনটো টিকটকৰ ফাপৰিকিজনী চাই থাক। বেয়া কিয় পাইছ? একেলগে কৰোৱা না। কি কৰা কথা কৈছ ঐ? ৰেপিং টিকটক কৰি থাক ঘৈণীয়েৰ কেইজনীৰ লগত। মইনাখন পাখৰ হৈ যা, বুকুতে বান্ধি ৰৈ যা, তোৰ মনৰ